বৰ্তমান সময়ত নিবনুৱা সমস্যাই আমাক এনেদৰে জৰ্জৰিত কৰিছে যে আমাৰ চকুৰ সন্মুখত বিভিন্ন ধৰণৰ ইনকামৰ পথ থকা স্বত্তেও আমি সেইবোৰ দেখা নোপোৱা হৈ গৈছোঁ। আপুনি গোটেই জীৱন চাকৰিৰ আশাত থাকি নিজৰ ভৰিত নিজে কুঠাৰ মাৰি নল'ব, আৰু যদি আপুনি চাকৰি কৰেও তথাপি আপোনাৰ পেছিভ ইনকাম হিচাপে এইটো কৰিব পাৰে। ভিডিঅ'টো বেছি দীঘলীয়া নহয়, গতিকে অলপ কষ্ট কৰি হ'লেও ভিডিঅ'টো শেষলৈকে চাওক আৰু ইয়াৰ পৰা আপুনি কিছু কথা হ'লেও শিকিব পাৰিব। আপুনি যদি 501 কেপাচিটি অৰ্থাৎ 500টা কণী ধৰা এটা ইনকিউবেটৰ কিনি লয় আৰু এই ইনকিউবেটৰটোত যদি আপুনি 500টা লোকেল মুৰ্গীৰ কণী সোমায়, যিহেতু আমাৰ ইয়াত লোকেল মুৰ্গীৰ চাহিদা বেছি আৰু ইয়াৰ চাহিদা কেতিয়াও নকমে, কাৰণ লোকেল মুৰ্গীৰ দামটো সদায় সদায় বাঢ়ি গৈয়ে আছে। এটা লোকেল মুৰ্গীৰ কণীত প্ৰায় 7 টকাৰ পৰা 8 টকা আপোনাৰ পৰি যাব। আপুনি 8 টকা ধৰি লওক, তেনেকৈ যদি আপুনি 500টা লোকেল মুৰ্গীৰ কণী আনে তেতিয়াহ'লে 500 × 8 = 4000, মানে আপোনাৰ 4000 টকা ইনভেষ্ট কৰিব লগা হ'ল। এই 500টা কণী মানে 4000 টকাৰ কণীৰ যেতিয়া আপুনি ইনকিউবেটৰত ভৰাব তেতিয়া 18 দিন পিছত পোৱালিবোৰ জগিব। ধৰি লওক আপোনাৰ 500টা কণীৰ পৰা আপোনাৰ 400টা কণীৰ পোৱালি জগিল আৰু বাকী 100টা ধৰি লওক নষ্ট হৈ গ'ল। এতিয়া আপোনাৰ এই 400টা কণীৰ যি পোৱালি ওলাব, এই পোৱালি এটা পোৱালিত আপুনি ধৰি লওক 35 টকাকৈ বিক্ৰী কৰিব পাৰিব। এতিয়া 400টা যদি পোৱালি আপুনি 35 টকাকৈ বিক্ৰী কৰে তেতিয়া আপুনি পাব 14000 টকা। আপুনি যি কণীখিনি ইনকিউবেটৰত ভৰাইছিল এই ইনকিউবেটৰটোৰ ইলেক্ট্ৰিচিটি বিল ধৰি লওক আপোনাৰ 1000 টকা গ'ল আৰু আপোনাৰ কণীখিনিত গৈছিল 4000 টকা, টোটেল আপোনাৰ 5000 টকা মাইনাছ কৰিলে ইয়াত আপোনাৰ 9000 টকা প্ৰফিট হৈ আছে। এতিয়া এই পোৱালিখিনিক যদি আপুনি ডাঙৰ কৰি বেচিব বিচাৰে তেতিয়াহ'লে আপুনি আৰু 45 দিন ইয়াক পোহপাল কৰিব লাগিব, মানে কণীৰ পৰা পোৱালি হোৱালৈ 18 দিন, প্ৰায় 18 দিন, আৰু আপুনি একদম ডাঙৰ হোৱালৈ 45 দিন, টোটেল আপোনাৰ ধৰি লওক 63 অৰ্থাৎ দুমাহ হয়। এই আপুনি দুমাহ ৰাখিব লাগিব। এই দুমাহ আপুনি এই 400 পোৱালিক ৰাখিবৰ কাৰণে আপোনাৰ প্ৰায় 2000 টকা খৰচ হৈ যাব আৰু এই 400 পোৱালিৰ পৰা ধৰি লওক আপোনাৰ 300 পোৱালি বাচি গ'ল, অৰ্থাৎ 100 পোৱালি ধৰি লওক কিবা কাৰণত মৰি গ'ল। এতিয়া 300 যি মুৰ্গী হ'ব তেতিয়া আপুনি 45 দিন পিছত এই 300 মুৰ্গীৰ এটা মুৰ্গীত আপুনি কমেও 300 টকাকৈ বেচিব পাৰিব, অৰ্থাৎ 300 × 300 অৰ্থাৎ 300টা মুৰ্গী যদি আপুনি 300 কৰিও বেচে তেতিয়াহ'লে আপুনি 90000 টকা পাব। এতিয়া এই 90000ৰ পৰা যদি আপুনি এই মুৰ্গীখিনি খোৱা দানাৰ পইচাটো মাইনাছ কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ প্ৰায় 2000 টকা মাইনাছ হৈ যাব, থাকিল 70000। এতিয়া এই 70000 যদি আপোনাৰ 2 মাহৰ ভিতৰত আপুনি ভাগ কৰি লয়, এমাহত প্ৰায় আপোনাৰ 30ৰ পৰা 35000 টকাকৈ পৰি গ'ল, মানে আপুনি এমাহত প্ৰায় 30ৰ পৰা 35000 টকা ইনকাম কৰিব পাৰিব। আমাৰ ইয়াত আপুনি এই ইনকিউবেটৰসমূহ পাব আৰু ইয়াৰ এক কেপাচিটি আপুনি 500ৰ পৰা 1000 পাব, 1500 পাব, 2000 পাব, যিমান লাগে মাত্ৰ আপুনি অৰ্ডাৰ দিলেই হ'ল। আৰু আপোনাক যদি লোকেল মুৰ্গীৰ পোৱালি লাগে বা লোকেল মুৰ্গীৰ কণী লাগে তেতিয়াও আপুনি যোগাযোগ কৰিব পাৰিব। হাঁহৰ পোৱালি লাগিলেও বা হাঁহৰ কণী লাগিলেও আপুনি যোগাযোগ কৰিব পাৰিব, ডিছক্ৰিপশ্যনত নাম্বাৰটো দিয়া আছে আৰু স্ক্ৰীণতো আহি আছে নাম্বাৰটো, গতিকে আপুনি কণ্টেক্ট কৰিব পাৰে। যিহেতু আমাৰ নিবনুৱা সমস্যা আমি নিজেই দূৰ কৰিব লাগিব, গতিকে আমি কাম কৰিবই লাগিব, অসমীয়া যুৱক হৈ আমি বহি থাকিলে নহ'ব।